Hey friends, কি খবৰ আপোনালোকৰ? মোৰ বহুত দিনৰ পৰা বিৰিয়ানী খাবলৈ মন গৈ আছিল, চিকেন বিৰিয়ানী। সো ভাবিলোঁ আপোনালোককো ৰেচিপিটো দি দিওঁ আৰু লগতে ময়ো বনাই পেলাই খাওঁ। কাৰণ মই ঘৰত বনোৱা বিৰিয়ানীটো হোটেলতকৈ বেছি এনজয় কৰোঁ আৰু হাইজেনিক হয় আৰু লগতে মই আপোনালোকক দেখুৱাম যে ইমান সহজতে বনাব পাৰি আৰু বিশ্বাস ৰাখক একদম খুব ধুনীয়া হয়। সো সেইকাৰণে আজি লৈ আহিছোঁ আপোনালোকলৈ মই চিকেন দম বিৰিয়ানী। তো আহক বিৰিয়ানী বনাওঁ। তো বিৰিয়ানী বনাবৰ কাৰণে প্ৰথমতে মই লৈছোঁ হাফ কিলো চিকেন আৰু তাৰ লগত লৈছোঁ দৈ, তাৰ লগত লৈছোঁ হালধি, নিমখ আৰু এতিয়া মই দিছোঁ বিৰিয়ানী মছলা। বিৰিয়ানী মছলাটো আপুনি যিকোনো ব্ৰেণ্ডৰে ল'ব পাৰে, যিটো আপোনাৰ ভাল লাগে আৰু সেইটো নিজৰ জোখ অনুযায়ী আপুনি ঢালিব। এতিয়া মই দিছোঁ অকণমান গৰম মছলা ফ্লেভাৰটো খুব ধুনীয়া আহে বিৰিয়ানীত, সেইকাৰণে অকণমান গোটা গৰম মছলাও দিম আৰু পাউডাৰ গৰম মছলাও অকণমান দিছোঁ। আৰু এতিয়া মই খুব ধুনীয়াকৈ মেৰিনেট কৰিম, চিকেনখিনি মেৰিনেট কৰিম আৰু লগত মই দিছোঁ অকণমান আদা নহৰুৰ পেষ্ট আৰু মেৰিনেট হোৱাৰ পিছত মই চিকেনটো থৈ দিম অলপ টাইম। এতিয়া মই চচপেনত দিছোঁ পানী আৰু পানীত দিছোঁ অলপমান তেল, দিছোঁ গৰম মছলা, দালচিনি, ইলাচি আৰু অকণমান জাবিত্ৰী দিছোঁ আৰু লগতে দিছোঁ মই লং দুটামান আৰু দি পেলাই মই পানীটো গৰম হ'বলৈ দিছোঁ। এতিয়া মই চাউলখিনি ইয়াত বহাই দিলোঁ, কাৰণ বিৰিয়ানী বনাবৰ কাৰণে মই লৈছোঁ বাসমতি চাউল আৰু বাসমতি চাউলটো মই আধা সিদ্ধকৈ ইয়াত চচপেনত মই বনাই ল'ম। আৰু চাউলটো মাত্ৰ 70%হে সিজিব লাগিব, অলপ টান হৈ থাকিব লাগিব, তেতিয়া দম দিওঁতে আমাৰ বিৰিয়ানীটো ধুনীয়া হ'ব। আৰু চাউলটো সিজালৈকে মই দিলোঁ কেৰাহীত তেল আৰু পিঁয়াজ। এই পিঁয়াজখিনি মই অকণমান মচমচীয়া নোহোৱালৈকে মই ভাজি ল'ম, পিঁয়াজটো ৰঙচুৱাকৈ ভাজি ল'ম, যাতে মই পিছত বিৰিয়ানীত গাৰ্নিচিং কৰিবৰ কাৰণে মোৰ ভাল হয়। গতিকে পিঁয়াজ অকণমান আপুনি ৰঙচুৱা কৰি লোৱাকৈ ভাজি ল'ব লাগিব। আৰু এতিয়া দেখিছে আপোনালোকে চাউলটো অলমষ্ট 70% সিজি গৈছে, তো মই এতিয়া চাউলটো পানীৰ পৰা টুকি থৈ দিম। আৰু এইফালে মোৰ পিঁয়াজখিনিও অলমষ্ট ৰঙা হৈছে, গতিকে ৰঙচুৱা কালাৰ ধৰিছে আৰু অকণমান মচমচীয়াও হৈছে। তো মই এতিয়া পিঁয়াজখিনি এখন প্লেটত নমাই থৈ দিম। আৰু মই যিখিনি চিকেন মেৰিনেট কৰি থৈছিলোঁ সেই চিকেনখিনি এবাৰ মই হাতেৰে আকৌ খুব ধুনীয়াকৈ মেৰিনেট কৰি ল'ম, কাৰণ এতিয়া মই চিকেনৰ কাৰীটো বনাই ল'ম। আৰু চিকেনৰ কাৰীটো বনাবৰ কাৰণে প্ৰথমতে মই কেৰাহীত মিঠাতেল আৰু ৰিফাইন তেল মিলাই দিলোঁ, দি তাতে ইলাচি, লং আৰু দালচিনি দি পেলাই মই ফ্লেভাৰটোৰ কাৰণে অকণমান ভাজি ল'ম। তাৰপিছত মই দিম পিঁয়াজ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'লে মই তাতে আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টটো দি দিছোঁ। যদি আপোনালোকে জ্বলা নাখায় কেঁচা জলকীয়া নিদিলেও হ'ব। তাৰপিছত মই তাতে বহাই দিম মেৰিনেট কৰি থোৱা চিকেনখিনি আৰু চিকেনখিনি মই খুব ধুনীয়াকৈ ভাজি ল'ম, তেলটো এৰালৈকে মই ভাজি থাকিম। তাৰপিছত চিকেনত পানী ঢালি অকণমান গ্ৰেভি আকাৰ কৰি ল'ম, যাতে চিকেনৰ অকণ গ্ৰেভি থাকে। আৰু এয়া দেখিছে আপোনালোকে যে চিকেনটো খুব ধুনীয়াকৈ সিজি গৈছে আৰু চিকেনত অলপ গ্ৰেভি আছে আৰু এই গ্ৰেভিখিনি থাকিলে আমাৰ দম দিবৰ কাৰণে ভাল হ'ব। গতিকে এতিয়া এটা চচপেনত মই অকণমান ৰিফাইন তেল দি দিলোঁ আৰু ৰিফাইন তেল দি পেলাই মই যিখিনি ভাত মই কাঢ়ি থৈছিলোঁ সেই ভাতখিনি প্ৰথম আধা ভাত মই বহাই দিলোঁ তলৰ ফালে, দি পেলাই তাৰ ওপৰত মই এতিয়া গ্ৰেভি হৈ থকা চিকেনখিনি মই তাত ঢালি দিম। এপিচকৈ মই চিকেনটো নিজৰ মতে সজাই দিম, আপোনালোকে যেনেধৰণে দিব বিচাৰে তেনেধৰণে দিব পাৰিব। এয়া দেখিছে মই চিকেনখিনি গোটেইখিনি চবফালে দি দিলোঁ, লগতে মই তাত থকা জোলখিনিও দি দিম। আৰু এতিয়া ইয়াৰ ওপৰত মই দি দিম ভাজি থোৱা পিঁয়াজখিনি, যিখিনি মই মচমচীয়া কৰি নমাই থৈছিলোঁ পিঁয়াজখিনি, সেইখিনি অকণমান দি দিম, অলপমান পিঁয়াজ দিম আৰু তাৰ ওপৰত মই ভাত অলপ দি দিম। যিখিনি ভাত মই আধা থৈ দিছিলোঁ, আপুনি ভাতটো দুভাগ কৰি ল'ব, লৈ এভাগ তলত দিব, এভাগ চিকেনখিনিৰ ওপৰত দিব আৰু তাৰ ওপৰত মই বাকী থকা পিঁয়াজখিনি দি দিম আৰু তাৰ ওপৰত অকণমান আৰু ভাত দি দিম, দি পেলাই তাৰ ওপৰত মই পিঁয়াজখিনিৰে গাৰ্নিছ কৰি দিম। আৰু লগত মই দিম ফুড কালাৰ, আৰু মই অৰেঞ্জ কালাৰৰ ফুড কালাৰটো ইউজ কৰিছোঁ। আপোনালোকে তাৰ জেগাত কেশৰো দিব পাৰে, কেশৰটো অলপ টাইম আপোনালোকে যদি গাখীৰত তিয়াই থয় তেতিয়া তাৰ এটা খুব ধুনীয়া ৰং ওলায়, আপুনি সেইটো ইউজ কৰিব পাৰে। মোৰ তাত কেশৰটো এভেইলেবল নাই কাৰণে মই ফুড কালাৰটো ইউজ কৰিছোঁ। আহক এতিয়া আমি বিৰিয়ানীটো দম দিওঁ আৰু দম দিবৰ কাৰণে মই ঢাকনখন বহাই দিলোঁ, দি তাৰ ওপৰত এটা হেভি পাত্ৰ থৈ দিম, কাৰণ দম দিওঁতে যাতে ভাপটো বাহিৰলৈ ওলাই নাযায়। তো এটা হেভি পাত্ৰ থৈ দিম আৰু 15 মিনিট সময় আমি কম জুইত দম দিম। আৰু এতিয়া মই বনাবলৈ ওলাইছোঁ ৰাইতা, আৰু ৰাইতা বনাবৰ কাৰণে মই লৈছোঁ অকণমান দৈ আৰু দৈটো মই ফেটি লৈছোঁ, তাৰ লগত লৈছোঁ মই পিঁয়াজ, কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ, তাৰ লগত মই কাটি থোৱা জলকীয়া আৰু ধনিয়া দি দিছোঁ। আপোনালোকে জলকীয়া নাখালে জলকীয়া নিদিলেও হ'ব। এতিয়া মই ইয়াত দিম চাট মছলা, মই কেটচৰ চাট মছলা ইউজ কৰিছোঁ আৰু লগত এতিয়া মই অকণমান ক'লা নিমখ দিম। ক'লা নিমখ দিলে
ফ্লেভাৰটো খুব ধুনীয়া আহে আৰু লগতে অকণমান নৰ্মেল নিমখো দি দিম আৰু তাৰ পিছতে মই অকণমান চেনি দিম আৰু চেনি দিলে যদি আপোনালোকে মিঠা খাই বেয়া পায় তেতিয়াহ'লে চেনিটো নিদিলেও কথা নাই তাৰপিছত মই সেইখিনি মিক্স কৰি তাৰ লগত মই অকণমান পানী ঢালি দিম ৰাইতাটো যিমান পনীয়া বা যিমান ডাঠ কৰিব বিচাৰে সেইটো আপোনালোকৰ কথা আৰু আমাৰ বিৰিয়ানীটো দাম দিয়া হৈ গ'ল তো চাওক চাউলখিনি এটা এটা হৈ আছে আৰু খুব ধুনীয়াকৈ ফুলি উঠিছে আৰু খুব ধুনীয়া এটা গোন্ধ ওলাইছে আৰু আপোনালোকে দেখিছে যে চাউলটো এটা এটা হৈ আছে আৰু তলৰ চিকেনখিনিও খুব ধুনীয়াকৈ ওলাই আহিছে তো আহক বিৰিয়ানীটো ছাৰ্ভ কৰোঁ এখন ডিছত আৰু মই এতিয়া বিৰিয়ানী ছাৰ্ভ কৰিলোঁ আৰু লগত মই এটা কণী বইল কৰি লৈছিলোঁ আপোনালোকে কণীটো অপশ্যনেল হৈ নল'লেও একো নাই আৰু ৰাইতাটো কিন্তু লগত ল'ব ৰাইতাটোৰ লগত বিৰিয়ানীটো খাবলৈ টেষ্টি হয় আজিৰ ৰেচিপিটো চাই কেনেকুৱা পালে চিকেন দম বিৰিয়ানী তো মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেল চৈতন্য ব্লগছটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ছবোৰৰ ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাব আৰু চাই থাকিব চৈতন্য ব্লগছটো আজিৰ কাৰণে বাই